everyone, welcome back to my channel Majoni's Kitchen. আজি মই বনাইছো আম দি পুদিনা চাটনি। মোৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু জৰুৰ বেল আইকন প্ৰেছ কৰিব যাতে মোৰ নতুন নতুন ৰেচিপিৰ আপডেট আপোনালোকে পাই থাকে। পুদিনা চাটনি বনাবৰ কাৰণে মই 8টা পকা জলকীয়া লৈছো, 9 ফুটা নহৰু লৈছো, এটা কেঁচা আম কাটি লৈছো টুকুৰা টুকুৰ কৰি, 3 মুঠি পুদিনা ভালকে ধুই লৈছো। এতিয়া মই এটা ব্লেন্ডাৰ লৈছো, ইয়াতে মই আধা পুদিনা দি দিছো। অলপমান আম দিছো, জলকীয়া কেইটামান দি দিছো, নহৰু দি দিছো, আকৌ অলপ পুদিনা দি দিছো। অকণমান পানী দি দিছো। মই ব্লেন্ডাৰটো বন্ধ কৰি দিছো আৰু পুদিনাখিনি পেষ্ট কৰি লম। পুদিনাখিনি পেষ্ট হৈ গৈছে। এতিয়া মই বাকি থকা আম, পুদিনা আৰু জলকীয়াখিনি দি দিছো। চাটনিত মই এতিয়া নিমখ দিয়া নাইকিয়া, খাবৰ সময়ত আন্দাজমতে দি লম। আমাৰ পুদিনা চাটনি ৰেডি। মোৰ এই ৰেচিপি আৰু ভিডিঅ' যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কৰক, কমেন্ট কৰক আৰু প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।